পুনৰ ফাদিল হল মহানগৰ আৰক্ষীৰ ফুফুলা স্বৰূপ স্বয়ং মুখ্যমন্ত্ৰীৰ বাসগৃহৰ সন্মুখৰ পৰাই চুৰি হল বাইক জৰুদৰ মুখ্যমন্ত্ৰীৰ বাসগৃহৰ সন্মুখতেই এই ঘটনা সংঘটিত হৈছে ফুট গধুলিতে চুৰে লৈ গল বাইকখন ঘটনা সন্দৰ্ভত ইতিমধ্যে গীতানগৰ থানাত এজাহাৰ দাখিল কৰা হৈছে চুৰি হোৱা বাইকখনৰ নম্বৰ উল্লেখ কৰিছো AS01FZ4510 CCTV-ত বন্দী হৈছে সমগ্ৰ চুৰিৰ দৃশ্য দৃশ্য আপোনালোকক দেখুৱাইছো CCTV-ত যি দৃশ্য বন্দী হৈ ৰৈছে এনেদৰে চুৰে বাইকখন লৈ যোৱাৰ দৃশ্য বন্দী হৈ ৰৈছে পুনৰ তাৰ পাছতে ফাদিল হৈছে মহানগৰ আৰক্ষীৰ ফুফুলা স্বৰূপ কিয়নো স্বয়ং মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বাসগৃহৰ সন্মুখৰ পৰাই বাইক চুৰে লৈ যায় এনেদৰে এতিয়া অপৰাধীৰ ৰম্যভূমিলৈ যেন অপৰাধৰ ৰম্যভূমিলৈ পৰিণত হৈছে গুৱাহাটী মহানগৰীখন কিয়নো এটাৰ পাছত আন এটা চুৰিকাণ্ডৰ ঘটনা খবৰ লাভ কৰা হয় আৰু এইবাৰ স্বয়ং মুখ্যমন্ত্ৰীগৰাকীৰ বাসগৃহৰ সন্মুখৰ পৰা এনেদৰে চুৰে লৈ গ'ল বাইকখন আৰু জৰুদৰ মুখ্যমন্ত্ৰীৰ বাসগৃহৰ সন্মুখত এই ঘটনা সংঘটিত হৈছে আৰু চুৰে বাইক লৈ যোৱা সমগ্ৰ দৃশ্য চি চি টিভিত বন্দী হৈ ৰৈছে